মই যদি আপোনাক কওঁ যে চব্জি অলপ কিনি আনো, আপুনি ক'লৈ যাব বাৰু? চব্জিৰ মাৰ্কেট। মই যদি কওঁ আপোনাক মাছ আৰু মাংস অলপ কিনি আনক, তেতিয়া আপুনি ক'ত যাব? মাছ আৰু মাংসৰ মাৰ্কেটখনলৈ। এতিয়া মই যদি আপোনাক কওঁ যে এটা কোম্পেনী কিনি আনক, এটা কোম্পেনী কিনি আনক, তো এইটো সময়ত আপুনি কনফিউজন হৈ যাব, ক'ত যাব লাগিব? মাছৰ বজাৰ, চব্জিৰ বজাৰ নে কাপোৰৰ বজাৰত গ'লে আপুনি কোম্পেনী কিনিব পাৰিব? য়েছ, আপুনি য'ত কোম্পেনী কিনা বেচা কৰিব সেইটোৱে হৈছে শ্বেয়াৰ মাৰ্কেট। এতিয়া কথাটো হ'লে এটা কোম্পেনী কিনাটোতো ইমান সৰু কথা নহয় যে হাজাৰ হাজাৰ কোটি টকাৰ এটা কোম্পেনী আপুনিতো কিনিব নোৱাৰে। কি কৰিব এইটো সময়? উদাহৰণ হিচাপে আপোনাক কৈছোঁ শুনক, আপোনাৰ হাতত আছে টকা 100, ঠিক আছে? আপুনি মাছ আনিবলৈ গৈছে বজাৰত। মাছ আনিবলৈ গৈ পেলাই আপুনি বজাৰত দেখিলে যে এজনী প্ৰকাণ্ড ডাঙৰ মাছ, আৰু মাছজনী আপোনাৰ আনিবলৈ মন। এতিয়া কথাটো হ'ল মাছজনী আছে ৱেইট 2 কেজি, আৰু 1 কেজিত হৈছে 200 টকা, অৰ্থাৎ গোটেই মাছজনী কিমান টকাৰ হৈ গ'ল? 400 টকা মাছ। কিন্তু আপুনি পইচা লৈ গৈছে কিমান টকা? 100 টকা। সেই 100 টকা মাছ কেনেকৈ আনিব? অবভিয়াছলি গোটেই মাছজনীটো আপুনি আনিব নোৱাৰে। কি কৰিব লাগিব? তাৰ সৰু সৰু অংশ আপুনি আনিব লাগিব। আৰু সেই সৰু সৰু অংশ 100 টকাত যেনেকৈ আপুনি আনিলে, ঠিক তেনেকৈ কোম্পেনী এটাৰ যেতিয়া সৰু সৰু অংশ আপোনাৰ সামৰ্থ্যত কিনিব, য'ত কিনা বেচা কৰা হয়, সেইটোকে কোৱা হয় শ্বেয়াৰ মাৰ্কেট। ভাৰতত কেৱল মাত্ৰ এনেকুৱা শ্বেয়াৰ মাৰ্কেট 2খন আছে, য'ত নেকি শ্বেয়াৰ কিনা বেচা কোৱা হয়। এইবিলাকক কোৱা হয় এক্সচেঞ্জ অফিচ, ঠিক আছে? কোম্পেনীবিলাকে তেখেতলোকৰ শ্বেয়াৰ দিবহি আৰু আপুনি গৈ কিনি আনিবগৈ, অৰ্থাৎ ঠিক আছে? য'ত নেকি এইখন মাৰ্কেটটো আছে সেইটোকে কোৱা হয় এক্সচেঞ্জ অফিচ। আৰু ভাৰতবৰ্ষত তেনেকুৱা 2খন এক্সচেঞ্জ অফিচ আছে। এখন হৈছে BSC, এখন হৈছে NSC। BSC মানে বম্বে ষ্টক এক্সচেঞ্জ, আৰু NSC মানে হৈছে নেশ্যনেল ষ্টক এক্সচেঞ্জ। নেশ্যনেল ষ্টক এক্সচেঞ্জ বুলি শুনি পেলাই আপুনি নাভাবিব এইটো পুৰণা বুলি। BSC কিন্তু পুৰণা, NSC পিছত অহা। মাছ কিনি আনিলোঁ, মাংস কিনি আনিলোঁ, খালোঁ, হজম হৈ গ'ল। কাপোৰ কিনি আনিলোঁ, পিন্ধিলোঁ, দাম কমি গ'ল। মোবাইল কিনি আনিলোঁ, ওলাই দোকানখনৰ পৰা ওলাই যদি মই বেচিবলৈ যাওঁ তাৰ দাম কমি আহিব। সেইবিলাককে কোৱা হয় ডেপ্ৰিচিয়েটিং এছেট, বা এইবিলাক লাইবিলিটি বুলি কোৱা হয়। কিন্তু মই যদি শ্বেয়াৰ কিনো, মোৰ ইনকাম ক'ৰ পৰা হ'ব? য়েছ, অবভিয়াছলি কেনেকৈ ইনকাম হ'ব? এইটো কুৱেশ্যন। আৰু শ্বেয়াৰ মাৰ্কেটৰ পৰা যদি আপুনি পইচা পাব, তেতিয়া এইটো কোৱা হয় ইনভেষ্টমেণ্ট, ঠিক আছে? শ্বেয়াৰ মাৰ্কেটত পইচা লগালে পইচা ঘূৰাই পায়, কিন্তু কেনেকৈ পায় শেষলৈকে চাব লাগিব। এতিয়া প্ৰশ্নটো হ'ল যে শ্বেয়াৰ মই ক'ৰ পৰা কিনিম? বম্বে ষ্টক এক্সচেঞ্জ অফিচটো মই যাব নোৱাৰোঁ, নেশ্যনেল ষ্টক এক্সচেঞ্জ অফিচটো মই যাব নোৱাৰোঁ। কেনেকৈ কিনিম? আজিকালি যেনেকৈ বস্তু কিনিবলৈ বেলেগলৈ যাব নালাগে, মাৰ্কেটত যাব নালাগে, কি আহি গ'ল? এমাজন আহি গ'ল, ফ্লিপকাৰ্ট আহি গ'ল, মেছো আহি গ'ল, ছুইগি আহি গ'ল, জমেটো আহি গ'ল। এইবিলাকৰ পৰা আপুনি খোৱা বস্তুটো বা যিকোনো বস্তু ঘৰতে পাব পাৰে। ঠিক তেনেকৈ আজিকালি বহু ধৰণৰ ব্ৰকাৰ আছে, যিবিলাকে নেকি আপোনাৰ কিনাত সহায় কৰিব শ্বেয়াৰটো, ঠিক আছে? শ্বেয়াৰটো কিনাত সহায় কৰিব আপোনাক। তেনেকুৱা বহুত ব্ৰকাৰ আছে, বহু এপ্লিকেশ্যন আছে, বহু অপশ্যন আছে। তাৰে ভিতৰত মই ইউজ কৰোঁ এঞ্জেল ব্ৰকিং। কিয় কৰোঁ সেইবিলাক পিছত ক'ম। যদি আপোনালোকে এঞ্জেল ব্ৰকিঙৰ সহায়ত শ্বেয়াৰ কিনা বেচা কৰিব বিচাৰে, তেতিয়া ডেছক্ৰিপশ্যনত কিন্তু এটা মোৰ ৰেফাৰেল কোড দিয়া আছে। আৰু যদি ৰেফাৰেল কোডটো আপোনালোকে ইউজ কৰে, তেতিয়াহ'লে আপোনালোকে স্ক্ৰীনশ্বট মাৰি পেলাই মোক যদি পঠায়, তেতিয়া মই আপোনালোককো 200 টকা ৰিৱাৰ্ড হিচাপে আপোনালোকৰ একাউণ্টত মই ভৰাই দিম। মোৰ কিন্তু নটিফিকেশ্যন আহে যে আপোনালোকে লগ ইন কৰিছে নে নাই, ঠিক আছে? মই দিয়া ৰেফাৰেল কোডটো কিন্তু আপোনালোকে ইউজ কৰিব লাগিব। শ্বেয়াৰ মাৰ্কেটত কিমান কোম্পেনী আছে জানে? 4000 কোম্পেনী শ্বেয়াৰ মাৰ্কেটত লিষ্টেড হৈ আছে। এতিয়া কথা হ'ল যে সেই 4000 কোম্পেনীৰ ভিতৰত কোনটো কোম্পেনী আপুনি কিনিব? কোনটো শ্বেয়াৰ আপোনাৰ কাৰণে, কোনটো শ্বেয়াৰ কিনিলে মানে বাঢ়িব প্ৰাইচটো আৰু কমি যাব, সেইটো জানিব লাগিব। আৰু তাৰ কাৰণে ছাবস্ক্ৰাইব কৰিব লাগিব চেনেলটোত, কাৰণ একেটা ভিডিঅ'তে ইমানখিনি কোৱা সম্ভৱ নহয়। আপোনালোকে চেনেলটো ছাবস্ক্ৰাইব কৰি লওক, এটা এটাকৈ ভিডিঅ' আপোনালোকৰ কাৰণে আহি যাব। ইয়াৰ ওপৰত শ্বেয়াৰ মাৰ্কেটত 2টা এনালাইচিছ কৰিব লাগে। এটা হৈছে টেকনিকেল এনালাইচিছ আৰু এটা হৈছে ফাণ্ডামেণ্টেল এনালাইচিছ। এতিয়া কথা হ'ল শ্বেয়াৰ মাৰ্কেটত ইনভেষ্টমেণ্ট কি কি প্ৰকাৰে হয়? এক হৈছে ইণ্ট্ৰাডে, আজি কিনিলোঁ, আজি বেচিলোঁ, আজিয়ে প্ৰফিট মাৰিলোঁ। 2 নম্বৰটো হৈছে আজি কিনিলোঁ, 2 দিনমানৰ পিছত কৰিলোঁ, সেইটো কোৱা হয় ছুইং ট্ৰেডিং। ইণ্ট্ৰাডে ট্ৰেডিং, ছুইং ট্ৰেডিং, আৰু আছে ইকুইটি মাৰ্কেট। আজি কিনিলোঁ, 10 বছৰ 20 বছৰৰ কাৰণে থৈ দিলোঁ, এইটো লং টাৰ্ম হয়। তাৰপিছতে আহিলে ফিউচাৰ এণ্ড অপশ্যন, তাৰপিছত ডিৰাইভেটিভ। এইবিলাকৰ বহু অপশ্যন আছে। স্মল কেছ কি জানিবতো লাগিব ন, ফাইনেন্সৰ কথা, সেইটো কাৰণে কম ছাবস্ক্ৰাইব কৰি ল'ব। চ' শ্বেয়াৰ মাৰ্কেট এইটোৱে হ'ল
য'ত নেকি কোম্পানী এটাৰ অংশ কিনা বেচা কৰা হয় সেইটোৱে হ'ল শ্বেয়াৰ মাৰ্কেট। এতিয়া লাষ্ট পইণ্টটোলৈ আহিলোঁ। শ্বেয়াৰ মাৰ্কেটত মই পইচা লগাম কিন্তু ইনকাম বা মোৰ প্ৰফিট কেনেকৈ হ'ব, নহয় জানো? এইটো ডাঙৰ প্ৰশ্ন। আজিকালি মানুহবিলাকেতো শ্বেয়াৰ মাৰ্কেটক জুৱা বুলি কৈ দিয়ে। কিয়? পইচা লগালোঁ হাৰিলোঁ, অৰ্থাৎ লছ হ'লে মানে হাৰিলোঁ বুলি ভাবি লয়। কিন্তু আজিকালি পইচা ঘটিবৰ কাৰণে বহুতে গেম্বলিং কৰে, গেম খেলে। পইচা লগালে ডাবুল, পইচা লগালে ডাবুল লছ, পইচা লগালে ডাবুল প্ৰফিট। এইটো কোৱা হয় গেম্বলিং। আৰু শ্বেয়াৰ মাৰ্কেট কিন্তু গেম্বলিং নহয়। এতিয়া শ্বেয়াৰ মাৰ্কেট কথাটো বুজি লওক। এক্সাম্পল হিচাপে ধৰি লওক, এজন মানুহে দোকান দিব, ঠিক আছে? এজন মানুহে দোকান দিব, দোকান দিয়াৰ পৰিৱৰ্তে মানুহজনক ধৰি লওক দোকানখন দিবলৈ 10,000 টকা দৰকাৰ হ'ল। সেই 10,000 টকা আপুনি 10,000 টকা দিব পৰা নাই, কোনো ডাঙৰ কথা নহয়। আপুনি যদি 1,000 টকা দিয়ে সেই মানুহজনক, দোকানখন খুলিব 10,000 টকা, আপুনি যদি 1,000 দিয়ে, আপুনি কিমান পাৰ্চেণ্টৰ সেই বিজনেছটোৰ মালিক হ'ল? 10%, অৰ্থাৎ 1,000 টকা দিলে 10% আপোনাৰ হৈ গ'ল, ঠিক আছে? সেই মানুহজনে যেতিয়া বিজনেছ কৰিব, বিজনেছ কৰি 10,000 টকাটো প্ৰফিট হ'ব, প্ৰফিট হৈ ধৰি লওক 20,000 টকা হ'ল। আপুনি 1,000 টকা দিছিলে নহয়, তেতিয়া সেইটো আপোনাৰ হৈ যাব 2,000 টকা, যদিহে বিজনেছটো গ্ৰ' কৰে। আৰু যদিহে বিজনেছটো ফ্লপ মাৰে, মানে 10,000 টকা ঠাইত গৈ পেলাই 5,000 টকা বিজনেছ হৈ গ'ল, আপুনি 1,000 টকা লগাইছিলে, তেতিয়া আপোনাৰ সেই 1,000 টকাটো মূল্য হৈ পৰিব তেতিয়া 500 টকা। যদিহে বিজনেছটো ডাঙৰ হয় তেতিয়া আপোনাৰ লাভ হ'ব, যদিহে বিজনেছটো সৰু হৈ যায়, ডাউন মাৰে, তেতিয়া আপোনাৰ লোকচান হৈ যাব। শ্বেয়াৰ মাৰ্কেটত এইটোৱে, কোনোবা এজনে বিজনেছ কৰিছে, আপুনি পইচাটো যে দিছে, শ্বেয়াৰ মাৰ্কেটত শ্বেয়াৰ কিনি পেলাই যে আপুনি পইচাটো দিছে, অৰ্থাৎ এখেতক বিজনেছ কৰিব দিছে। আৰু এখেতে বিজনেছ কৰি যদি ছাকচেছ হৈ যায়, আপুনি ছাকচেছ, যদি ফেইলিয়াৰ হৈ যায় আপুনিও ফেইলিয়াৰ। কথাটো বুজি পালে? শ্বেয়াৰ মাৰ্কেটত এনেকেই হয়, শ্বৰ্টকৈ চাবলৈ গ'লে। আৰু ইয়াৰ ভিতৰত বহুত আছে যে কোনটো কোম্পানী এনেকৈ বুম হ'ব, কোনটো বুলিছ হ'ব, এইবিলাক জানিব লাগিব, নহয় জানো? এইবিলাকে কোৱা হয় ট্ৰেডিং, শ্বেয়াৰ মাৰ্কেট। যদি জানিবলৈ মন আছে তেতিয়া চেনেলটো ছাবস্ক্ৰাইব কৰিব। কেনেকুৱা লাগিলে ভিডিঅ'টো কমেণ্ট কৰি জনাব। কি জানিবলৈ বিচাৰে নিশ্চয় জনাব, শ্বেয়াৰ কৰিব, ছাবস্ক্ৰাইবটো ডেফিনেটলি কৰিব। নমস্কাৰ।